হাই ফ্রেন্ড, কি খবর আপনার? সকলোরে ভালে সাগে। তো আজি আকো নতুন ভিডিও এটা লো আহিছো আপনার মাজত। গোলাপ জামুন বনালো, বহ সুন্দর হয়েছে। আর ভিডিওটো গোটেটো ডিটেলস বুঝাই দিছো কেনেকে বনাইছো কি করিব লাগে, আপনাদের নিজে চাব পারিব, ভালকে চাব লাস্টলৈকে। আর ভিডিওটো যদি চাই ভাল পায় লাইক করিব, কমেন্ট করে জানাব কেনেকা পাইছে। আর যদি নতুনকে চাই আছে মোৰ চ্যানেলটো সাবস্ক্রাইবটো করে লব আর শেয়ার করে দিব মোৰ ভিডিওটো। তো আহকচোন চাও, এইটো হল গোলাপ জামুনৰ প্যাকেট। তো সুন্দরকে বনাব পাৰি, দামও বেশি নয়, 110 টাকা লয় প্যাকেটটো। তো ইয়াত 40 পিস ওলায়, 40 পিস বুলি লিখা আছে প্যাকেটটোত, 40 পিস ওলাব বুলি লিখা আছে। তো আপোনালোকে ডাঙর সাইজ করলে কম ওলাব, সৰু সাইজ করলে তাকে বেশি ওলাব, মিডিয়াম সাইজ করলে মানে 40 পিস ওলাব, নিজের লগত কথা কিমান ডাঙর সাইজ করে। তো ইয়াত সম্পূর্ণ লিখা আছে কেনেকে বনাব লাগে, কেনেকে কি করব লাগে। আপনাদের প্যাকেটটো কিনে আনি চাই লব ধুনিয়াকে। আর মানে ভিডিওটো ভালকে দেখাই দিছো কি ধরনের বনাব পাৰি, আপনাদের আনি নিশ্চয় ধুনিয়াকে বনাব পাৰিব। তো আহকচোন কেনেকে বনায় তাকে চাও। তো ইয়াত মই চেনি লৈছো আপোনাৰ 4 কেজি, 4 কেজি চেনি লৈছো। তো 7 পেকেট মই বনাইছো, তো সেইকাৰণে 4 কেজি চেনি লৈ লৈছো। কিন্তু চেনিখিনি পানী দিলোঁ, তো কিমানটো হেৰি ভাজিত ৰাখিব লাগে সেইটো মই কৈ দিছোঁ বাৰু, আৰু গম পাব। চেনিখিনি ভালকৈ গলাই ল'ম। তো ইয়াত গাখীৰ লৈ লৈছোঁ, ইয়াত ইলাচি দিছোঁ, ইলাচি চেণ্টটো ভাল লাগে, চেনি পানীখিনি ইলাচিটো দিলে মানে যেতিয়া সিজি যাব ভাল লাগে। তো এইটো পেকেটটো চাওক, ভিতৰৰ পেকেটটো, এইটো পেকেটটো ওলাব, পেকেটের ভিতরে আছে পাউডারখিনি। একো কষ্ট নাই, ধুনিয়াকে বনাব পাৰি। আর বনাই মেলে আপনাদের ঘরত বয়ামত ধুনিয়াকে থৈ দিব, কাবার দিন খাই থাকিব পাৰিব, আলহী আহিলেও দিব পাৰিব। মই ইয়াত 7 পেকেট একেলগে বনাম, আপোনালোকে ঘরত 1 পেকেট বনালেও হ'ব। আর ভিডিওটো কেনেকুৱা পায় কব, লাইক কৰিব, কমেন্ট কৰি জনাব। এটা আমূল তাজা গাখীৰ লৈছো লিকুইড, তো পানী দিও সানিব পাৰি। তো মই গাখীৰ লৈছো, গাখীৰ ল'লে আৰু অলপ ভাল, আপোনালোকে যদি গাখীৰ দিও মাৰিব পাৰে গাখীৰ দিও মাৰিব, নহ'লে পানীও ইউজ কৰিব পাৰি, একো নাই। তো ধুনিয়াকে সানি লব, তো ইমানটো মানে মই গুটি কৰি লৈছো চাওক। ইমান দোকান গুটি কৰি লৈছোঁ ধুনীয়াকৈ এনেকৈ ল'ব। তো ধুনীয়াকৈ গোল কৰি ল'ব, নহ'লে ফটা ফটা যাতে নহয় এনেকৈ কৰি ল'ব। তো এইখিনি মই ইলা অলপ ফুড কালাৰ দি দিছোঁ, কালাৰটো দিলে যে গোলাপ জামুনটো দেখি ভাল লাগে, অলপ ফুড কালাৰ দিছোঁ, বেছি নিদিব, অলপ দিলেই হৈ যায়। মোৰ চেনি পানীখিনি হৈছেগৈ আৰু, ইলাচি সিজি গৈছে, চেণ্টটো বৰ ধুনীয়া লাগিছে। তো এয়া মই ৰিফাইণ্ড তেল লৈ লৈছোঁ, 2 লিটাৰ ৰিফাইণ্ড তেল লৈ লৈছোঁ। এইখিনি মই গোল কৰি হৈ গ'ল,
ধুনীয়াকে গোল কৰি লব। এটা মই প্ৰথমে দি চাইছো, নহলে তেলটো বেছি গৰম হবলে নিদিব। বেছি গৰম হলে মানে আপোনাৰ গোলাপ জামুনটো সোনকালে কালাৰটো বহি যাব আৰু ভিতৰত নিসিজিব। মিডিয়াম কৰি ৰাখিব, সেয়া চাওক। বেছি গৰম নাই তেলটো, তেলটো অলপ কম গৰমত আহিব। লাহে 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 এনেকৈ লৰাই থাকিব, তেতিয়া লালমোহন গোলাপ জামুনটো আপোনাৰ ঘূৰি থাকিব, সবফালে সিজিব, ধুনীয়া হ'ব। চাওক এনেকৈ লৰাই থাকিব লাহে লাহে, বৰ জোৰত নকৰিব, নহ'লে ভাঙি যোৱাৰ সম্ভাৱনা থাকে। লাহে লাহে লৰাব, এইখিনি মোৰ ৰসটো হৈছেগৈ আৰু। কিমানটো পাতল কৰিব লাগে ৰসটো, কিমানটো ডাঠ হ'ব লাগে আপোনাক চাই ল'ব ভালকৈ। বেছি ডাঠ হ'লেও গোলাপ জামুনৰ ভিতৰত নোসোমাব ৰসটো, কালাৰ উঠিছেগৈ গোলাপ জামুনৰ, ধুনীয়া হৈছে। চাওকচোন কালাৰ ধুনীয়া হৈছেগৈ। মজা, এইটো হৈ গ'ল, ৰসত দি দিলোঁ। 20 মিনিটৰ পিছতে খাব পৰা হৈ যাব, ৰসখিনি সোমাই যাব, ধুনীয়া হৈছে। আপোনালোকে ঘৰত বনাবচোন, ঘৰতে বনাই খাব পাৰিব, আলহী আহিলেও আলহীকো দিব পাৰিব, সুন্দৰ হৈছে। এইটো 20 মিনিটৰ পিছৰ হয়, এইডোখৰ 20 মিনিটৰ পিছত ইমান এনেকুৱা হৈছে, ধুনীয়াকৈ ৰস সোমাই গৈছেগৈ। চাওক মই প্লেট এখনত লৈ লৈছোঁ থাম্বেলটো দিবলৈ, ধুনীয়া হৈছে, এয়া মজ্জা। চব যিমান পাৰে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আপোনালোকৰ ঘৰৰ বন্ধু বান্ধৱী ঘৰৰ পৰিয়ালৰ যিমান আছে শ্বেয়াৰ কৰিব, চবে বনাব পাৰিব, শিকিব পাৰিব, ঘৰতে বনাই খাব পাৰিব, আলহীক দিব পাৰিব। আৰু যদি মোৰ চেনেলটো নতুনকৈ চাই আছে ছাবস্ক্ৰাইবটো কৰি ল'ব, তো সম্পূৰ্ণ মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ভাল লাগিছে আৰু আপোনালোকক ধন্যবাদ দিছোঁ। এটা খাই চাইছোঁ, মজা হৈছে, এইটো সিজিছে ধুনীয়াকৈ, ৰস সোমাই গৈছে, গৰমে গৰমে খোৱাটো মজাই বেলেগ। মস্ত লাগিছে, তো থেংক ইউ সম্পূৰ্ণ চোৱাৰ বাবে, বাই।